কি কম আর গাইস, ওর পুরো জুস্তু ওলে আহি গমে নাপাওঁ। উপায় নাই গাইছ, যদি গুণ যদি আমাৰে বগৰীৰ খাওঁ। হাই ফ্ৰেণ্ড, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল নীল এণ্টি ব্লগ। তাৰমানে কি মানে মোৰ লগৰকেইটাই বোলে নদীত যাব, মানে ব্ৰহ্মপুত্ৰ নদীত, আৰু তো এতিয়া মই নদী চাব যাই আছোঁ। তো গতিকে এই আমাৰ ঘৰৰ পিছফালে দি আহিলোঁ, বাৰীৰ পিছফালে দি বাৰী দি আহিলোঁ। তো এতিয়া নদী চাব যাই আছোঁ, মানে কি তাত কেনেকুৱা কি চৰ্ট তৰ পৰিছে বোলে। তো গতিকে তাত যাওঁ, তো কেনেকুৱা কি পৰিস্থিতি হৈছে গতিকে আপোনালোকক দেখুৱাই আছোঁ। তো ভিডিঅ'টো আপোনালোকে সেইকলৈকে চাই থাকিব নাকি, তো চাই থাকক আৰু ভিডিঅ'টো সেইকলৈকে নাকি, তো চাই থাকক। গাইজ, বহুত দিনৰ মূৰত আজি নদী যাম, নদী ব্ৰহ্মপুত্ৰ নদী নদী চাব যাম। তাৰমানে প্ৰায় কেইমাহমান হ'ব? মোটামুটি এক বছৰে হ'ল। এক বছৰ নহয়, সাতমাহমান হৈছে নেকি? অষ্টমীত আহিছিলোঁ, সেই অষ্টমীত অহা নাই ইয়াত, নে সিফালে হৈ গৈছিলো, ইফালে অহা নাই নহয়। সেইটো এক বছৰ হ'ল। এক বছৰ হ'ল নেকি? অঁ গাইছ, এক বছৰ মূৰত আৰু যাই আছোঁ। তো কেনেবা লাগে নাজানো, মানে তাতে চৰে পচে নে কি পচে, মানে বহুতে কৈ আছে, মানে কি বহুতে কৈ আছে তাতে বোলে চৰ তৰ পচে, তাৰপিছত বহুতে মানে কি ৰিল চিলো বানি আছে লগৰ কেইটা মানে। তো গতিকে যাওঁ, যাই কিনে চাই লওক। তো আপোনালোকক দেখি গৈছোঁ মই, তো এতিয়া মই যাই আছোঁ নদীত, তো চাই থাকক আৰু ভিডিঅ'টো সেইকলৈকে। চ' গাইছ, এতিয়া আহি পালোঁ আমাৰ ব্ৰহ্মপুত্ৰ নদীত। তো চৰ তৰ পূৰা পৰি একদম ইফালেই একদম আৰু হেৰি হৈ গৈছে, এইগিলাক চৰ এই নহ'লে এই বাৰিষা ছিজন পূৰা একেলগে পানী আহে পূৰা প্ৰায়। তো এইবিলাক খহি একদম আৰু ধ্বংস হৈ গৈছে, উপায় নাই আৰু কি কৰিব। তো গাইছ চাওকচোন কি কেনেকুৱা হৈ গৈছে আৰু। তো তাতে যোৱা বছৰ ডিম্পু আহিছিল, তো আহি কিনে ভিডিঅ' বনাইছিল। তো যদি ভিডিঅ'টো ডিম্পুৰ ভিডিঅ' যদি চোৱা নাই, তো ডিছক্ৰিপশ্যনত লিংক আছে দি দিম নাকি। আৰু তপন আছে মোৰ লগত, আৰু টিকলো আছে। অঁ মোক নোধোৱাকৈ আহিছে, ইফালে পূৰা চত্তৰ ইফালে। মই কিন্তু এটা কথা এটা ভাল লাগছে, মানে খানা চানা খাবা, পিকনিক চিকনিক খাবা, মজা না কি হ'ব। গাইজ, ইফালে একদম তলত আহিলোঁ। তো ওপৰত আহি ইফালে তপন আহু আছে, টিকলো আহু আছে, অমলান আহু আছে। তো একদম তলত আহিলোঁ গাইজ, চৰত যাব পাৰিলে কিন্তু মজা লাগে। এ বন্ধ কৰ সেইটো, সেইটো চৰত যাব পাৰিলে কিন্তু মজা লাগে, কাৰণ কিয় পিকনিক খাব কিন্তু মজা। ক'ত বগা মাটিত যাব লাগে, কিয় হাঁহিমত যাব লাগে, হা কিয় দাৰাগাঁও যাব লাগে, কি ধুনীয়া এই সেইগুলা মানুহ ঘৰ বানুছে, তাতে কিয় যাব নোৱাৰি গাইছ। আমি যামতো, টেনশ্যন কি লৈছে, এইবাৰতো ধামাকা ব্লগ আহিব, আমি তাতে যাব যামতো গাইছ নাই কি অমলান, যাম নে কোনোবা এটা হ'ব আৰু। তোৰ পিছত ভিডিঅ'ত দেখাই দিম না নাকি। যেতিয়া আমি ওপৰত যাই আছোঁ, তো ইফালে দি ইফালে দি ইফালে দি ৰ ৰ ৰ যাই আছোঁ ৰ গাইছ। পলি পলি চাবি চাবি চাবি, গাইছ এইখিনি মজা ঠাই আছে গাইছ। কি কম আর গাইস, ওর পুরো জুস্তু ওলে আহি গমে নাপাওঁ। গাইছ নদী চাবা লগে হবা, এই জিম মাৰি আছে, হে মাৰ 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 মা, দেখোচোন কেনেকৈ জিম মাৰে, ই বা মজা আনছি মে দে গাইচ। তো পৰিৱেশটো মজাৰ ইফালে, কি মজা পৰিৱেশ ইফালে, খেতি চেতি আছে কিবা কিবি, তো সেউজীয়া পৰিৱেশ। এই ইফালে ঘাটপাৰ বুলি কয়, সিফালে মাংকাচৰ চৰ কিবা বোলে বগৰী খাব নেকি, এতিয়া আমি যাওঁ ঘৰত। তো দিগল কেনে লাগছে, অমলান অমলান ৰ অমলান ৰ গুণ যদি আমাৰে বগৰীৰ খাওঁ, দি দিম দিয়ক চাই থাকক আৰু।
বগ্রী খাব যাই আছো তপনের লগত, তো আহু বলে নাজই ভয় করে বলে মই দাউরক মারলি মারলাক আর উপায় নাই গাইস। আমি আমি পিঠি বলা পিঠি বলা হলে হল আর আজি আবুল বুল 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 হে মারলি সে সারে এই গাইস বগ্রী খাব আজি পুরো দগ্রী মারি মাছি বগ্রী গাইস এই গাইস কি বগ্রী এ সিং জলদি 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 এই গাইস এই গাইস কাটা বিনছে নাকি চাবি চাবি দে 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 এই গাইস এ মোর গাইস ইয়ে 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 গাইস কি কমার গাইস মজা বল বল ই গাইস কি কমার গাইস মজা আর পকেটে আছে পকেটে আছে ইফালে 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 গাই বল বল লাগবো না দিয়া সো গিদে নাকি এ পকেট ভাই ভর্তি হইছে পুরা একদম নদী চদী গোটেইখিনি চাহ হল মজা মজা বহুত দিনৰ মূৰত মানে বহুত মাহৰ মূৰত আহিলো তো গতিকে এতিয়া আমি যাওঁ কিন্তু যাওঁ এনে অলপ ফাল্টু কৰিলো লগৰ কেইটাৰ লগত আহিছো এনে বগৰী চগৰী খালো আপোনালোকে মানে কি নদীত আহিলো তো নদীত চাই কেনে পালে প্লিজ কমেণ্টত জনাব আৰু ডিম্পু তাৰমানে যোৱা বছৰ ভিডিঅ' বনাইছিল তো আপোনালোকে যদি চোৱা নাই ডিস্ক্ৰিপশ্যন লিংক আছে দিয়া আছে তো তাতে পিনে আপোনালোকে চাই লওক আৰু তো আজিলৈ এইখিনিয়ে বাই বাই আৰু যদি নতুনকৈ চেনেলটো আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তো আৰু ভিডিঅ'টো লাইক কৰি দিব জিন্দাবাদ কমেণ্ট চমেণ্ট মাৰি দিব নাই কি তো আজিলৈ এইখিনিয়ে বাই বাই জয় অসম।